এতিয়া আপোনালোকক এটা ট্ৰিক দিওঁ কাৰ কাৰ গাৰ্লফ্ৰেণ্ড আছে কমেণ্ট ছেপশ্যনত হেণ্ড দিম যিটো কমেণ্ট কৰা এতিয়া ইজি হৈ যাব আপোনালোকৰ কাৰণে গাৰ্লফ্ৰেণ্ডৰ লগত ইয়াৰ ট্ৰিক দি দিম আৰু আজিৰ পৰা ইয়াৰ এনচাৰ ৰং নহয় জি ছেভেনৰ ওপৰত আহিলে অ'কে চ' কেনেকৈ মনত ৰাখিব যিসকলৰ গাৰ্লফ্ৰেণ্ড আছে আপোনালোকে গাৰ্লফ্ৰেণ্ডৰ লগত জুচ খাব যায়নে নাই জুচ খাবলৈ চব মনত ৰাখিব জে ইউ আই চি ই জুছ উইথ গাৰ্লফ্ৰেণ্ড উইথ গাৰ্লফ্ৰেণ্ড জুচ উইথ গাৰ্লফ্ৰেণ্ড কিমান টকাত জুচ খালে আপোনালোকে ঊনৈছশ পয়সত্তৰ টকাৰ জুচ মনত ৰাখিব ৰাইট মনত ৰাখিব জুইচ উইথ গাৰ্লফ্ৰেণ্ড টকা হৈছে ঊনৈছশ পয়সত্তৰ টকা জেৰ পৰা আপোনালোকৰ মনত ৰাখিব জাপান ইউৰ পৰা ইউ এছ ইউনাইটেড ষ্টেটছ আইৰ পৰা ইটালী ইটালী চিৰ পৰা কানাডা কানাডা ইৰ পৰা ইংলেণ্ড ইংলেণ্ড আৰু ইয়াত জি এফৰ পৰা জাৰ্মানী এণ্ড ফ্ৰান্স জিৰ পৰা জাৰ্মানী আৰু এফৰ পৰা ফ্ৰান্স ৰাইট কি মাত্ৰ থাকিব লাগিব আমি জি ছেভেনৰ কাৰণে গাৰ্লফ্ৰেণ্ডৰ লগত যুঁজ খাবলৈ গৈছিলোঁ আমাৰ যিটো ৰেষ্টুৰেণ্টত গৈছিলোঁ বিল হৈছিলে ঊনৈছশ পঁয়সত্তৰ টকাৰ ৰাইট চ' ঊনৈছশ পঁয়সত্তৰ মানে সেই ইষ্টাব্লিছমেণ্ট ইয়েৰ ৰাইট যদি সোধোঁ জি ছেভেন কেতিয়া এষ্টাব্লিছমেণ্ট হৈছিলে চ' ঊনৈছশ পঁয়সত্তৰ টকাটো মানে আমাৰ এনেকৈ মাত্ৰ থাকিব পাৰোঁ